হাই ফ্ৰেন্ডছ, পুনৰ এটা জব আপডেট ভিডিঅ'লৈ আপোনালোক সকলোকে স্বাগতম জনাইছোঁ। পুনৰ কেইটামান নতুন প্ৰাইভেট জবৰ আপডেট লৈ আহিছোঁ, গতিকে ভিডিঅ'টো কোনো স্কিপ নকৰাকৈ শেষলৈকে চাই থাকিব। তাৰ বাবে আপোনালোকে আহিব লাগিব গুগল বা আপোনালোকৰ ক্ৰমত। ইয়াতে আহি আপোনালোকে টাইপ কৰিব লাগিব assam job career.in বুলি সাৰ্চ কৰিব লাগিব। সাৰ্চ কৰাৰ লগে লগে আমাৰ যোনটো ৱেবছাইট আছে জবৰ আপডেটসমূহ আপোনালোকক দি থাকোঁ, সেই ৱেবছাইটটো এনেদৰে আহি যাব। ইয়াতে আপোনালোকে যোনটো ফাৰ্ষ্ট লাইনত দেখিছে তাতে আপোনালোকে ক্লিক কৰি পেলাই আপোনালোকে আমাৰ ৱেবছাইটত আহিব পাৰিব। ৱেবছাইটত আহি তো ইয়াতে সকলোবোৰ জব আপডেট পাই যাব। প্ৰাইভেট জবৰ সকলোখিনি জবেই ইয়াত আপডেট দিয়া হৈছে। আজি আপোনালোকৰ কাৰণে লৈ আহিছোঁ HDFC বেংক ৰিক্ৰুইটমেণ্ট 2026 প্ৰাইভেট জব ইন আছাম 2026 অল আছাম জব। তো HDFC বেংকৰ ফালৰ পৰা পোষ্ট মুকলি কৰা হৈছে। যিসকলে এটা ভাল প্ৰাইভেট জব বিচাৰি আছে, আজি এই ভিডিঅ'টো তেওঁলোকৰ কাৰণে। শেষৰটো একেবাৰে মিছ নকৰিব। আপোনালোকে যদি এই পোষ্টসমূহৰ কাৰণে ইণ্টাৰেষ্টেড হয়, আবেদন কৰি ল'ব পাৰিব। আজি 1 নম্বৰ পোষ্টটো মুকলি কৰা হৈছে HDFC বেংকৰ ফালৰ পৰা। পাৰ্চনেল বেংকাৰ ক্লাছিকৰ বিভাগত এই পোষ্টটো মুকলি কৰিছে। জব লোকেশ্যনসমূহ হৈছে অসমত মুকলি কৰা হৈছে ৰঙিয়া, শিলচৰ, হোজাই, নগাঁও আৰু ঢেকিয়াজুলি। তো এইকেইটা লোকেশ্যন অসমত এই পোষ্টটো মুকলি কৰিছে আৰু মেঘালয় সাইডে 3টা লোকেশ্যনত পোষ্টটো মুকলি কৰিছে। ৰিক্ৰুইটমেণ্টৰ কাৰণে গ্ৰেজুৱেট হ'ব লাগিব। যিসকলে গ্ৰেজুৱেট কৰিলে এনি ষ্ট্ৰীম সকলোৱে আবেদন কৰিব পাৰিব। লগতে মিনিমাম 3 বছৰ এক্সপিৰিয়েঞ্চ বিচৰা হৈছে ব্ৰাঞ্চ বেংকিং আৰু চেলছৰ ওপৰত। ইয়াৰ লগতে NISM IRDA চাৰ্টিফিকেট থকা সকলে প্ৰিভেট পাই যাব। তো যিসকলৰ NISM IRDA চাৰ্টিফিকেট আছে, তো তেওঁলোকে যদি এই পোষ্টটোৰ কাৰণে আবেদন কৰে তেওঁলোকক প্ৰিভেট দিয়া হ'ব। ষ্ট্ৰং চেলছ ফ'কাছ উইথ প্ৰভেন ৰিজাল্ট বিচৰা হৈছে। লোকেল কেণ্ডিডেট সকলে যদি আবেদন কৰে তেওঁলোকেও প্ৰিভেট পাই যাব। তো পোষ্টটোৰ কাৰণে যদি ইণ্টাৰেষ্টেড হয় ইচ্ছুক প্ৰাৰ্থীসকলে, ইয়াতে যোনটো মেইল দিয়া হৈছে তাতে আপোনালোকৰ আপডেটেড বায়'ডাটাখন চেণ্ড কৰি পোষ্টটোৰ কাৰণে আবেদন কৰি ল'ব পাৰিব। ইয়াৰ লাষ্ট ডেট মেনশ্যন কৰা হৈছে 30 এপ্ৰিললৈকে। পোষ্টটো যদি শ্বৰ্ট লিষ্টেড হয় আপোনালোকক ইণ্টাৰভিউৰ কাৰণে যোগাযোগ কৰা হ'ব। ইয়াৰ পিছতে নেক্সট 2 নম্বৰ পোষ্টটো মুকলি কৰা হৈছে আপোনাৰ স্কোডা SSB স্কোডা ডিলাৰশ্বিপৰ ফালৰ পৰা পোষ্ট মুকলি কৰিছে। চেলছ কনচালটেণ্ট আৰু চেলছ টিম লিডাৰৰ বিভাগত পোষ্ট মুকলি কৰা হৈছে দুটাকৈ। জব লোকেশ্যনটো হৈছে ডিব্ৰুগড়, যোৰহাট আৰু নগাঁও। তো এই 3টা লোকেশ্যনত SSB স্কোডা ডিলাৰশ্বিপৰ ফালৰ পৰা পোষ্ট মুকলি কৰিছে। তো যিসকলে ভিডিঅ'টো চাই আছে, কোনোবা যদি ডিব্ৰুগড়, যোৰহাট বা নগাঁওবাসীয়ে চাই আছে, আগ্ৰহী হয়, তো তেওঁলোকে এই পোষ্টটোৰ কাৰণে আবেদন কৰি ল'ব পাৰিব। ফ্ৰেছাৰ এণ্ড এক্সপিৰিয়েঞ্চ কেণ্ডিডেট কেন এপ্লাই। ফ্ৰেছাৰ কেণ্ডিডেট লগতে যোনসকলৰ এক্সপিৰিয়েঞ্চ থকা কেণ্ডিডেট দুয়োসকলেই আবেদন কৰিব পাৰিব। আবেদন কৰিবৰ কাৰণে ইচ্ছুক প্ৰাৰ্থীসকলে ইয়াতে যোনটো মেইল দিয়া হৈছে তাতে আপোনালোকৰ আপডেটেড বায়'ডাটাখন চেণ্ড কৰি পোষ্টটোৰ কাৰণে আবেদন কৰি ল'ব পাৰিব। আৰু ইয়াৰ কাৰণে ৱাক ইন ইণ্টাৰভিউ লোৱা হ'ব। ৱাক ইন ইণ্টাৰভিউ এড্ৰেছটো দিয়া হৈছে। আপোনালোকে যিকোনো এদিনত গৈ ইয়াতে যোনটো এড্ৰেছ মেনশ্যন কৰিছে এই এড্ৰেছত ৱাক ইন ইণ্টাৰভিউটো এটেণ্ড কৰি আহিব। ইণ্টাৰভিউ যদি ভালদৰে দি পাছ কৰিব পাৰে, যোনটো পোষ্টৰ কাৰণে আবেদন কৰিছিলে সেই পোষ্টটো কৰি থাকিব পাৰিব। লাষ্ট ডেট দিয়া হৈছে 29 এপ্ৰিললৈকে। পোষ্টটোৰ কাৰণে যদি আগ্ৰহী হয় অতি সোনকালে আবেদন কৰি ল'ব। ইয়াৰ পিছতে নেক্সট 3 নম্বৰ পোষ্টটো মুকলি কৰা হৈছে ফেক্টৰী এট বৰ তেজপুৰ, কামৰূপ ৰুৰেল। তো এই পোষ্টটো মুকলি কৰা হৈছে ফেক্টৰীৰ ফালৰ পৰা বৰ তেজপুৰ, কামৰূপ ৰুৰেলত। ইয়াতে ৱেলফেয়াৰ অফিচাৰৰ বিভাগত পোষ্ট মুকলি কৰা হৈছে। জব লোকেশ্যনটো হৈছে বৰ তেজপুৰ ভিলেজ, বৰ তেজপুৰ PO কুকুৰমাৰা ডিষ্ট্ৰিক্ট, কামৰূপ ৰুৰেল, অসম। তো এতিয়া যোনটো লোকেশ্যন মেনশ্যন কৰা হৈছে এই লোকেশ্যনত আপোনালোকে এই জবটো কৰিব লাগিব। তো যিসকল আগ্ৰহী হয় তেওঁলোকে বাই পোষ্ট যোগে এই পোষ্টটোৰ কাৰণে আবেদন কৰিব লাগিব। ইয়াতে পোষ্টেল এড্ৰেছটো দিয়া হৈছে। পোষ্ট বক্স নম্বৰটো ইয়াতে দিছে আছাম ত্ৰিবান, গুৱাহাটী 3। ইয়াতে যোনটো এড্ৰেছ মেনশ্যন কৰিছে আপোনালোকে এটা এনভেলপ আনি তাতে আপোনালোকে পোষ্ট বক্সৰ এড্ৰেছটোত আপোনালোকৰ আপডেটেড বায়'ডাটা লগতে শিক্ষাগত অৰ্হতাৰ চাৰ্টিফিকেট, মাৰ্কশ্বিটৰ এটা জেৰক্স কপি আৰু আপোনালোকৰ ফটো সকলোখিনি চেণ্ড কৰি পোষ্টটোৰ কাৰণে আবেদন কৰি ল'ব পাৰিব। আৰু যেতিয়া আপোনালোকে বাই পোষ্ট যোগে চেণ্ড কৰিব এনভেলপটোৰ ওপৰত আপোনালোকে মেনশ্যন কৰি দিব ৱেলফেয়াৰ অফিচাৰ বুলি। ইয়াতে যোনটো পোষ্টৰ নেম হয় গোটেই পোষ্টৰ নেমটো এনভেলপটোৰ ওপৰত লিখি দিব। লাষ্ট ডেট দিয়া হৈছে 4 মে'লৈকে। পোষ্টটো যদি শ্বৰ্ট লিষ্টেড হয় আপোনালোকক ইণ্টাৰভিউৰ কাৰণে যোগাযোগ কৰা হ'ব।
সো বন্ধু বান্ধৱীসকল এইখিনিতে আপোনালোকৰ কাৰণে এটা সৰু ৰিকুৱেষ্ট যদি আপুনি আমাৰ চেনেলত নতুনকৈ আহিছে চেনেলটো সাবস্ক্ৰাইব কৰি ৰাখিবলৈ একেবাৰে নেপাহৰিব আৰু ভিডিঅ'টো যদি চাই ভাল পায় ভিডিঅ'টো লাইক শেয়াৰ কৰি দিব মই আপোনালোকৰ কাৰণে যিসমূহ পোষ্ট লৈ আহোঁ এই পোষ্টসমূহ আবেদন কৰাৰ বাবদ আপোনালোকক যদি এপ্লিকেশ্যন ফিজ বা ইন্টাৰভিউ নামত ধন দাবী কৰা হয় 1 টকাও পে নকৰিব ইয়াৰ পিছতে নেক্সট 4 নম্বৰ পোষ্টটো মুকলি কৰা হৈছে ডন বস্কো স্কুলৰ ফালৰ পৰা ডন বস্কো স্কুলৰ ফালৰ পৰা 4টা পোষ্ট মুকলি কৰিছে পোষ্টকেইটা মুকলি কৰা হৈছে সায়েন্স টিচাৰ মেথছ টিচাৰ হিন্দী টিচাৰ আৰু ফিজিকেল এডুকেটৰৰ বিভাগত দৰমহা দিয়া হ'ব এই পোষ্টকেইটা কৰাৰ বাবদ 10ৰ পৰা 15000 টকা প্ৰতি মাহে দৰমহা পাই যাব এজ লিমিট 25ৰ পৰা 40 এজলৈকে বিচৰা হৈছে শিক্ষাগত অৰ্হতা প্ৰতিটো পোষ্টৰ কাৰণে বেলেগ বেলেগ শিক্ষাগত অৰ্হতা বিচৰা হৈছে তো সায়েন্সৰ যোনটো শিক্ষকৰ পোষ্ট এই পোষ্টৰ কাৰণে কেমিষ্ট্ৰি বা ফিজিক্সত বিএসসি কৰা ক্যান্ডিডেট বিচাৰিছে সায়েন্সত বিএসসি এমএসসি কৰা ক্যান্ডিডেট বিচৰা হৈছে আৰু যোনসকলে বিএড কৰিলে তেওঁলোকে আবেদন কৰিব পাৰিব লগতে 2 পৰা 3 বছৰ এক্সপেৰিয়েন্স বিচৰা হৈছে সেকেন্ড যোনটো মেথছৰ পোষ্ট আছে মেথছ টিচাৰৰ পোষ্ট তো এই পোষ্টৰ কাৰণে বিএসসি এমএসসি এমটেক উইথ বিএড বিচাৰিছে আৰু লগতে 2 পৰা 3 বছৰ এক্সপেৰিয়েন্স বিচৰা হৈছে তাৰ পিছতে যোনটো হিন্দী শিক্ষকৰ পোষ্ট ইয়াৰ কাৰণে হায়াৰ সেকেন্ডাৰী পাস বিএ পাস উইথ বিএড ইন হিন্দীত বিএড কৰা ক্যান্ডিডেট বিচৰা হৈছে তো যোনসকলে হায়াৰ সেকেন্ডাৰী পাস কৰিলে বা বিএ পাস কৰিলে হিন্দীত বিএড কৰিলে তো সেইসকলে হিন্দী শিক্ষকৰ পোষ্টৰ কাৰণে আবেদন কৰিব পাৰিব লগতে 2 পৰা 3 বছৰ এক্সপেৰিয়েন্স থাকিব লাগিব তাৰ পিছতে যোনটো ফিজিকেল এডুকেটৰৰ পোষ্ট এই পোষ্টৰ কাৰণে বিপিএড এমপিএড বিচাৰিছে লগতে 2 পৰা 3 বছৰ এক্সপেৰিয়েন্স বিচৰা হৈছে এপ্লিকেশ্যন ফিজ নীল এই পোষ্টসমূহ আবেদন কৰাৰ বাবদ আপোনালোকে 1 টকাও পে কৰিব নালাগে ফ্ৰীকে আবেদন কৰিব পাৰিব ইয়াতে মেনশন কৰা হৈছে যদি পোষ্টকেইটাৰ কাৰণে ইন্টাৰেষ্টেড হয় ইছুক প্ৰাৰ্থীসকলে ইয়াতে যোনটো মেইল দিয়া হৈছে দুটাকৈ মেইল দিছে যিকোনো এটা মেইলত আপোনালোকৰ আপডেটেড সিভি বা বায়োডাটাখন সেন্ড কৰি পোষ্টকেইটাৰ কাৰণে আবেদন কৰি ল'ব পাৰিব যেতিয়া আপোনালোকে মেইলত বায়োডাটা বা সিভিখন সেন্ড কৰিব সাবজেক্ট লাইনত মেনশন কৰি দিব কোনটো পোষ্টৰ কাৰণে আবেদন কৰিছে ইয়াৰ লগতে দুটাকৈ কন্টাক্ট নম্বৰো মেনশন কৰা হৈছে আপোনালোকে যদি এই পোষ্টকেইটাৰ বিষয়ে ইয়াতকৈ অধিক আৰু কিবা জানিব বিচাৰে 9864003612 আনটো হৈছে 8638537667 এই নম্বৰকেইটাত যোগাযোগ কৰি পোষ্টকেইটাৰ বিষয়ে সকলোখিনি ভালদৰে জানি ল'ব পাৰিব লাষ্ট ডেট দিয়া হৈছে 28 তাৰিখলৈকে এপ্ৰিলৰ 28 তাৰিখলৈকে ইয়াৰ লাষ্ট ডেট আছে মানে অহাকালিলৈকে লাষ্ট ডেট আছে তো যিসকল আগ্ৰহী হয় অতি সোনকালে আবেদন কৰি ল'ব যদি পোষ্টকেইটা শৰ্টলিষ্টেড হয় আপোনালোকক ইন্টাৰভিউৰ কাৰণে যোগাযোগ কৰা হ'ব ইয়াৰ পিছতে নেক্সট 5 নম্বৰ পোষ্টটো মুকলি কৰা হৈছে জাহাংগীৰ ডায়াগনষ্টিক চেণ্টাৰৰ ফালৰ পৰা পোষ্ট মুকলি কৰিছে পোষ্টটো মুকলি কৰা হৈছে ৰেডিঅলজি প্ৰফেচনেলৰ বিভাগত পোষ্ট মুকলি কৰিছে সোনোগ্ৰাফিৰ কাৰণে জব লোকেশ্যনটো হৈছে বদৰপুৰ টাউন শ্ৰীভূমি কৰিমগঞ্জ তো কৰিমগঞ্জ লোকেশ্যনত এই পোষ্টটো মুকলি কৰা হৈছে ৱৰ্কিং টাইমটো হৈছে আগবেলা 10 বজাৰ পৰা সন্ধিয়া 6 বজালৈকে আপোনালোকে ডিউটি কৰিব লাগিব স্যালাৰি আপোনালোকক দিয়া হ'ব এই পোষ্টটো কৰাৰ বাবদ 4 লাখৰ পৰা 4.5 লাখ পাৰ মান্থ আপোনালোকক স্যালাৰি দিয়া হ'ব তো পোষ্টটো কৰাৰ বাবদ আপোনালোকে এটা যথেষ্ট পৰিমাণৰ ভাল স্যালাৰি আপোনালোকে পাই যাব ইয়াতে মেনশন কৰা হৈছে 4 লাখৰ পৰা 4.5 লাখ পাৰ মান্থ আপোনালোকক স্যালাৰি দিয়া হ'ব বুলি মেনশন কৰি দিছে তো যিসকল আগ্ৰহী হয় কৰিমগঞ্জত ৰেডিঅলজি বিভাগত জব কৰিবৰ কাৰণে তো এই পোষ্টৰ কাৰণে আবেদন কৰি ল'ব পাৰিব ৰিক্ৰুটমেন্টৰ কাৰণে ডাইনামিক ৰেডিঅলজি প্ৰফেচনেল উইথ ৰেলেভেন্ট কোৱালিফিকেশ্যন এণ্ড এক্সপেৰিয়েন্স থাকিব লাগিব তো যোনসকল প্ৰফেচনেল ৰেডিঅলজি সেইসকলে আবেদন কৰিব পাৰিব যিসকলৰ শিক্ষাগত অৰ্হতা আছে কোৱালিফিকেশ্যন আছে ৰেডিঅলজিত শিক্ষাগত অৰ্হতা কৰি থৈছে মানে ৰেডিঅলজি বিভাগত পঢ়ি পাছ কৰি থৈছে বা যিসকলৰ এক্সপেৰিয়েন্স আছে তো সেইসকলে আবেদন কৰিব পাৰিব শিক্ষাগত অৰ্হতা নথকা বা ফ্ৰেছাৰ ক্যান্ডিডেট সকলে এই পোষ্টৰ কাৰণে আবেদন নকৰিব পোষ্টৰ কাৰণে যদি ইন্টাৰেষ্টেড হয় ইছুক প্ৰাৰ্থীসকলে ইয়াতে যোনটো মেইল দিয়া হৈছে তাতে আপোনালোকৰ আপডেটেড বায়োডাটাখন সেন্ড কৰি পোষ্টৰ কাৰণে আবেদন কৰি ল'ব পাৰিব আৰু দুটাকৈ কন্টাক্ট নম্বৰ দিয়া হৈছে পোষ্টৰ বিষয়ে যদি ইয়াতকৈ অধিক আৰু কিবা জানিব বিচাৰে 9435701467 আনটো হৈছে 7002088350 এই নম্বৰ দুইটাত যোগাযোগ কৰি সকলোখিনি ভালদৰে জানি ল'ব পাৰিব লাষ্ট ডেট দিয়া হৈছে 29 এপ্ৰিললৈকে
পোষ্টটো যদি শৰ্ট লিষ্টেড হয় আপোনালোকক ইণ্টাৰভিউৰ কাৰণে যোগাযোগ কৰা হ'ব ইয়াৰ পিছতে নেক্সট 6 নম্বৰ পোষ্টটো মুকলি কৰা হৈছে MS চন্দ্ৰা এন্টাৰপ্ৰাইজৰ ফালৰ পৰা পোষ্ট মুকলি কৰিছে অফিচ এছিষ্টেণ্টৰ বিভাগত জব লোকেশ্যনটো হৈছে গুৱাহাটী কালাপাহাৰ চাইকেল ফেক্টৰী তিনিআলি তো গুৱাহাটী লোকেশ্যনত এই পোষ্টটো মুকলি কৰা হৈছে ৰিক্ৰুটমেণ্টৰ কাৰণে গ্ৰেজুৱেট বিচাৰিছে লগতে ফুললি কম্পিউটাৰ লিটাৰেচি জানিব লাগিব লিটাৰেট তো কম্পিউটাৰ গুটেখিনি আপোনালোকৰ নলেজ থাকিব লাগিব আৰু গ্ৰেজুৱেট সকলে আবেদন কৰিব পাৰিব ইয়াৰ কাৰণে ৱাক ইন ইন্টাৰভিউ লোৱা হ'ব ডেটটো দিয়া হৈছে 29 এপ্ৰিলত ইয়াৰ কাৰণে ৱাক ইন ইন্টাৰভিউ ল'ব টাইমিংটো হৈছে আগবেলা 10 বজাৰ পৰা আবেলি 3 বজালৈকে ৱাক ইন ইন্টাৰভিউ লোৱা হ'ব আৰু এড্ৰেছটো মেনশ্যন কৰিছে যিসকল গুৱাহাটীৰ কেণ্ডিডেট যিসকল আগ্ৰহী হয় তেওঁলোকে এই এড্ৰেছত গৈ ৱাক ইন ইন্টাৰভিউটো এটেন্ড কৰি আহিব 29 তাৰিখে যদি আপোনালোকে ইন্টাৰভিউটো ভালদৰে দি পাছ কৰিব পাৰে এই পোষ্টটো কৰি থাকিব পাৰিব কন্টেক্ট নম্বৰ দিয়া হৈছে পোষ্টৰ বিষয়ে যদি অধিক আৰু কিবা জানিব বিচাৰে 9678065006 এই নম্বৰটো যোগাযোগ কৰি আবেদন কৰি ল'ব পাৰিব লগতে পোষ্টৰ বিষয়ে গুটেখিনি ভালদৰে জানি ল'ব পাৰিব লাষ্ট ডেট মেনশ্যন কৰা হয় নাই যিসকল আগ্ৰহী হয় অতি সোনকালে আবেদন কৰি ল'ব ইয়াৰ পিছতে নেক্সট 7 নম্বৰ পোষ্টটো মুকলি কৰা হৈছে ডিফেন্টেক ইনোভেশন প্ৰাইভেট লিমিটেডৰ ফালৰ পৰা পোষ্ট মুকলি কৰিছে অফিচ এছিষ্টেণ্ট আৰু ই-কমাৰ্চ কোঅৰ্ডিনেটৰ বিভাগত পোষ্টটো মুকলি কৰা হৈছে জব লোকেশ্যনটো হৈছে গুৱাহাটী এই পোষ্টকেইটা কৰাৰ বাবদ আপোনালোকক স্যালাৰি দিয়া হ'ব 10 পৰা 15000 টকা প্ৰতি মাহে দৰমহা পাই যাব ৰিক্ৰুটমেণ্টৰ কাৰণে বেসিক কম্পিউটাৰ নলেজখিনি জানিব লাগিব লগতে এক্সপেৰিয়েন্স থাকিব লাগিব অনলাইন অৰ্ডাৰ হেণ্ডলিং পেকেজিং এণ্ড ডিস্পেচ প্ৰিপেড তো যোনসকলৰ এক্সপেৰিয়েন্স আছে অনলাইন অৰ্ডাৰ হেণ্ডলিং পেকেজিং আৰু ডিস্পেচ তো তেওঁলোকে যদি এই পোষ্টৰ কাৰণে আবেদন কৰে তেওঁলোকক প্ৰিপেড দিয়া হ'ব ফ্ৰেছাৰ কেন অলসো এপ্লাই তো ফ্ৰেছাৰ সকলেও এই পোষ্টৰ কাৰণে আবেদন কৰিব পাৰিব অকল এক্সপেৰিয়েন্স থকা সকলে আবেদন কৰিব পাৰিব তেনেকুৱা নহয় ফ্ৰেছাৰ সকলেও আবেদন কৰিব পাৰিব মেনশ্যন কৰা হৈছে তো যিসকল ইন্টাৰেষ্টেড হয় পোষ্টৰ কাৰণে তেওঁলোকে ইয়াতে যোনটো মেইল দিয়া হৈছে তাতে আপোনালোকৰ আপডেটেড বায়োডাটা বা সিভিখন সেন্ড কৰি পোষ্টৰ কাৰণে আবেদন কৰি ল'ব পাৰিব হেতে দুটা পোষ্ট মুকলি কৰা হৈছে যেতে আপোনালোকে মেইলত সিভি বা বায়োডাটাখন সেন্ড কৰিব সাবজেক্ট লাইনত মেনশ্যন কৰি দিব কোনটো পোষ্টৰ কাৰণে আবেদন কৰিছে আৰু এটা কন্টাক্ট নম্বৰ দিয়া হৈছে পোষ্ট কিটাৰ বিষয়ে যদি অধিক কিবা জানিব বিচাৰে 7099017790 এই নম্বৰটোত অফিচ টাইমত যোগাযোগ কৰি আপোনালোকে সকলোখিনি ভালদৰে জানি ল'ব পাৰিব 10টা বজাৰ পৰা আগবেলা 10টাৰ পৰা আবেলি 6 বজাৰ ভিতৰত যোগাযোগ কৰি জব কিটাৰ বিষয়ে গুটেখিনি ভালদৰে জানি ল'ব পাৰিব লগতে কিবা যদি সুধিব লগা আছে সুধি ল'ব পাৰিব লাষ্ট ডেট দিয়া হৈছে 29 এপ্ৰিললৈকে পোষ্ট কিটা যদি শৰ্ট লিষ্টেড হয় আপোনালোকক ইন্টাৰভিউৰ কাৰণে যোগাযোগ কৰা হ'ব ইয়াৰ পিছতে নেক্সট 8 নম্বৰ পোষ্টটো মুকলি কৰা হৈছে প্ৰিন্টিং প্ৰেছ গুৱাহাটী ফালৰ পৰা পোষ্ট মুকলি কৰিছে গুৱাহাটীত থকা প্ৰিন্টিং প্ৰেছৰ ফালৰ পৰা এই পোষ্টটো মুকলি কৰিছে কম্পিউটাৰ অপাৰেটৰ বিভাগত ইয়াৰ কাৰণে অনলি মেল ক্যান্ডিডেট বিচৰা হৈছে মানে পুৰুষ ক্যান্ডিডেট বিচাৰিছে তো পুৰুষ সকলে পোষ্টৰ কাৰণে আবেদন কৰিব মহিলা সকলে আবেদন নকৰিব জব লোকেশ্যন গুৱাহাটী 1 কোৱালিফিকেশ্যন মেট্ৰিক পাছ হলে আবেদন কৰিব পাৰিব পোষ্টৰ কাৰণে তো যিসকলে HSLC মানে মেট্ৰিক পাছ কৰিলে তেওঁলোকে এই পোষ্টৰ কাৰণে আবেদন কৰি ল'ব পাৰিব আবেদন কৰিবৰ কাৰণে দুটাকৈ কন্টাক্ট নম্বৰ দিয়া হৈছে 9864956114 আনটো হৈছে 9101235228 এই নম্বৰ দুইটাত যোগাযোগ কৰি পোষ্টৰ কাৰণে আবেদন কৰি ল'ব পাৰিব লগতে পোষ্টৰ বিষয়ে যদি অধিক আৰু কিবা জানিব বিচাৰে সকলোখিনি ভালদৰে জানি ল'ব পাৰিব লাষ্ট ডেট দিয়া হৈছে 29 এপ্ৰিললৈকে পোষ্টটো যদি শৰ্ট লিষ্টেড হয় আপোনালোকক ইন্টাৰভিউৰ কাৰণে যোগাযোগ কৰা হ'ব ইয়াৰ পিছতে নেক্সট 9 নম্বৰ পোষ্টটো মুকলি কৰা হৈছে লোটাস ট্ৰেডাৰ্ছৰ ফালৰ পৰা পোষ্ট মুকলি কৰিছে সেলস এক্সিকিউটিভ কনষ্ট্ৰাকচন মেচিনাৰী কনষ্ট্ৰাকচন যিসমূহ মেচিনাৰী সেই মেচিনাৰীসমূহ সেলসৰ কাৰণে সেলস এক্সিকিউটিভ বিভাগত পোষ্ট মুকলি কৰিছে জব লোকেশ্যনটো হৈছে গুৱাহাটী ফালৰ পৰা এই পোষ্টটো মুকলি কৰিছে স্যালাৰি আপোনালোকক দিয়া হ'ব 15000 টকা প্লাস ইনসেন্টিভ তো 15000 টকাকৈ দৰমহা পাব আপোনালোকে জবটো কৰাৰ বাবদ প্লাস আপোনালোকে ইনসেন্টিভ পাই যাব ৰিক্ৰুটমেণ্টৰ কাৰণে অনলি এক্সপেৰিয়েন্স থকা ক্যান্ডিডেট সকলক আবেদন কৰিব কোৱা হৈছে যিসকলৰ এক্সপেৰিয়েন্স আছে তো তেওঁলোকে আবেদন কৰিব পাৰিব ফ্ৰেছাৰ সকলে আবেদন নকৰিব
পোষ্টৰ কাৰণে যদি ইন্টাৰেষ্টেড হয় ইছুক প্ৰাৰ্থীসকলে ইয়াতে যোনটো মেইল দিয়া হৈছে তাতে আপোনালোকৰ আপডেটেড বায়োডাটাখন সেন্ড কৰি পোষ্টৰ কাৰণে আবেদন কৰি ল'ব পাৰিব লগতে এটা যোগাযোগৰ বাবে নম্বৰ দিয়া হৈছে 7099077035 এই নম্বৰটোৰ যোগেৰে হোৱাটছআপত আপোনালোকৰ আপডেটেড ৰিজিউমখন সেন্ড কৰিও পোষ্টৰ কাৰণে আবেদন কৰি ল'ব পাৰিব লগতে পোষ্টৰ বিষয়ে যদি ইয়াতকৈ আৰু কিবা জানিব বিচাৰে সকলোখিনি ভালদৰে জানি ল'ব পাৰিব এই নম্বৰটোত যোগাযোগ কৰি লাষ্ট ডেট দিয়া হৈছে 29 এপ্ৰিললৈকে পোষ্টটো যদি শৰ্ট লিষ্টেড হয় আপোনালোকক ইন্টাৰভিউৰ কাৰণে যোগাযোগ কৰা হ'ব সো বন্ধু বান্ধৱীসকল এইকেইটা আছিল আজি আপোনালোকৰ কাৰণে লৈ অহা প্ৰাইভেট জবৰ আপডেট আশা কৰো ভিডিওটো চাই আপোনালোকে উপকৃত হ'ব ভিডিওটো চাই যদি ভাল পায় ভিডিওটো এটা কৰি লাইক আৰু শেয়াৰ কৰি দিবলৈ একেবাৰে নেপাহৰিব আমাৰ চেনেলত যদি প্ৰথমবাৰ ভিজিট কৰিছে চেনেলটো সাবস্ক্ৰাইব কৰি কাষতে থকা বেল আইকনটো প্ৰেছ কৰি অল কৰি ৰাখিব আমাৰ চেনেলৰ এনে ধৰণৰ আহিবলগীয়া প্ৰাইভেট জব আপডেটৰ নটিফিকেশনসমূহ প্ৰতিদিনে পাই থাকিবৰ কাৰণে আৰু আপোনালোকে যদি এই পোষ্টসমূহৰ লিংক বিলাক বা ডিটেইলছ বিলাক আমাৰ জবৰ ডিটেইলছ বিলাক চাব বিচাৰে ভিডিওৰ ডেসক্ৰিপচনত আমাৰ টেলিগ্ৰামৰ লিংক দিয়া আছে তাত আপোনালোকে জয়েন কৰি ল'ব পাৰে তাত জয়েন কৰি সকলো ধৰণৰ জবৰ ডিটেইলছ পাই যাব আজিলৈ মানে পুনৰ এটা জব আপডেট ভিডিওৰ সৈতে লগ পাম অহাকালিলৈ